নমস্কাৰ খবন চেনেলত আপোনালোকক স্বাগত জনাইছোঁ। এই ভিডিঅ'ত আমি কমপ্লিট মডাৰ্ণ হিষ্ট্ৰী অফ আছাম আলোচনা কৰি আছোঁ, যাৰ টাইমলাইনটো হ'ল 1826 CE পৰা 2000 CE। এই ভিডিঅ'ত প্ৰি ইণ্ডিপেণ্ডেঞ্চ আৰু পষ্ট ইণ্ডিপেণ্ডেঞ্চ দুয়োটা মেজৰ ইভেণ্টকেইটা MCQ ফৰ্মেট ক্ৰনলজিকেল অৰ্ডাৰত আলোচনা কৰি আছোঁ। কুৱেশ্যনকেইটা ইংলিছ আৰু অসমীয়া দুয়োটা ভাষাত আছে। And we will assure you that in your upcoming exams like ADRE, Assam Police or any other competitive exam, this video will definitely help you. এই ভিডিঅ'ত থকা কুৱেশ্যন কেইটা আগত হোৱা SI, ADRE, APSC প্ৰি, PNRD আৰু DHS এক্সামত আহি আছিলে। So these are most common question from Assam modern history which will definitely help you in your exam. And if there will be any mistakes, spelling errors, so forgive us. Assam modern history ইয়াণ্ডাবু সন্ধিৰ পৰা আৰম্ভ হয়। এই সন্ধি বৰ্মা ৰজা আৰু ব্ৰিটিছ ইষ্ট ইণ্ডিয়া কোম্পানীৰ মাজত হৈছিল। And it took place in 1826. আৰু সন্ধিৰ মূল কথাসমূহ আছিল to give up power or territory to British Assam or British East India Company, seize all interference in hill districts like Kasar, pay an indemnity of £1 million in 4 installments, allow an exchange of diplomatic representation between Ava and Calcutta, sign a commercial treaty in due course. প্ৰথম প্ৰশ্নটো হ'ল when was the treaty of ইয়াণ্ডাবু signed? ইয়াণ্ডাবু সন্ধি কেতিয়া স্বাক্ষৰিত হৈছিল? শুদ্ধ উত্তৰটো হ'ব 1826, অপশ্যন এ। যদি একজেক্ট ডেটটো সোধে শুদ্ধ উত্তৰটো হ'ব 24 February of 1826. And it was signed by from British side General Sir Archibald Campbell and from Burmese side Legaing Mahamin Halakha Khatin. Who was the king of Burma when the treaty of Yandabu was signed? Yandabu সন্ধিৰ স্বাক্ষৰিত হোৱা সময়ত বাৰ্মাৰ ৰাজা কোন আছিল? শুদ্ধ উত্তৰটো হ'ব বাগিদাও, অপশ্যন এ। Who was the British Major General involved in treaty of Yandabu? ইয়াণ্ডাবু সন্ধিত জড়িত হোৱা ব্ৰিটিছ মেজৰ জেনেৰেল কোন আছিল? শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ, ছাৰ আৰ্কিবেল্ড কেম্বেল। Who was the first British Commissioner of Assam? অসমৰ প্ৰথম ব্ৰিটিছ কমিশ্যনাৰ কোন আছিল? শুদ্ধ উত্তৰটো হ'ব ডেভিড স্কট, অপশ্যন এ। ইন হুইচ ইয়াৰ ডিড ব্ৰিটিছ এনেক্স কাছাৰ? কোন বছৰত ব্ৰিটিছে কাছাৰ দখল কৰিছিল? শুদ্ধ উত্তৰটো হ'ব 1828, অপশ্যন এ। Which was the first kingdom from Assam annexed to British rule under doctrine of left policy? অসমৰ কোনটো সাম্ৰাজ্যক ব্ৰিটিছে ডক্ট্ৰিন অফ লেফ্ট নীতিৰ অধীনত দখল কৰিছিল? শুদ্ধ উত্তৰটো হ'ব কাছাৰী কিংডম, অপশ্যন বি। Who was the ruler of North Kachar before the British annexation? ব্ৰিটিছৰ দখলৰ পূৰ্বে উত্তৰ কাছাৰৰ শাসক কোন আছিল? শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ, তুলাৰাম সেনাপতি। ইন হুইচ ইয়াৰ ডিড ব্ৰিটিছ এনেক্স জয়ন্তীয়া হিলছ? কোন বছৰত ব্ৰিটিছে জয়ন্তীয়া পাহাৰ দখল কৰিছিল? শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি, 1835। ইন হুইচ ইয়াৰ কাছাৰ ৱাজ প্লেচড আণ্ডাৰ দ্য কমিশনাৰেট অফ ঢাকা? অপশ্যন বি, 1836। ইন হুইচ ইয়াৰ ৱাজ দ্য মটক এণ্ড শদিয়া টেৰিটৰী ৱেৰ এনেক্সড বাই ব্ৰিটিছ? মটক আৰু শদিয়া অঞ্চল ব্ৰিটিছে কেতিয়া দখল কৰিছিল? ভেৰি কমন কুৱেশ্যন। শুদ্ধ উত্তৰটো হ'ব 1842, অপশ্যন বি। হু লিড দ্য ফাৰ্ষ্ট ৰিবিলিয়ন ইন আছাম এগেইনষ্ট দ্য ব্ৰিটিছ? ব্ৰিটিছৰ বিৰুদ্ধে অসমত প্ৰথম বিদ্ৰোহ নেতৃত্ব কোনে দিছিলে? শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ, গমধৰ কোঁৱৰ। ইন হুইচ ইয়াৰ ডিড গমধৰ কোঁৱৰ লিড দ্য ফাৰ্ষ্ট ৰিবিলিয়ন ইন আছাম এগেইনষ্ট দ্য ব্ৰিটিছ? যদি কেতিয়া সোধে শুদ্ধ উত্তৰটো হ'ব 1828, অপশ্যন বি। And who was Gomdar Kumar? Gomdar Kumar was the prince of Ahom royal family. His colleagues Dhananjay Borgoy and his followers rose in revolt against British occupation of Assam. In which year Pioli Phukan was hanged? Pioli Phukanক কেতিয়া ফাঁসি দিয়া হৈছিল? শুদ্ধ উত্তৰটো হ'ব 1830, অপশ্যন বি। Why was she arrested? She was arrested on the ground of hatching a plot against British. In which year was the Bengali language imposed over Assam? Imposed over Assamese in Assam? অসমত কেতিয়া অসমীয়া ভাষাৰ ওপৰত বাংলা ভাষা জাপি দিয়া হৈছিল? শুদ্ধ উত্তৰটো হ'ব 1836। From 1836 to till 1873, this period is known as Dark Age of Assam. Total 37-year long time. This
time frame is known as Dark Age of Assam. Where is the first Assam? Where was the first tea garden of India established? ভাৰতৰ প্ৰথম চাহ বাগান ক'ত স্থাপন কৰা হৈছিল? অপশ্যন এ চাবুৱা ডিব্ৰুগড়, ভেৰি কমন কুৱেশ্যন। যদি কেতিয়া বুলি হয় শুদ্ধ উত্তৰটো হ'ব 1837 বাই হোম ব্ৰিটিছ ইষ্ট ইণ্ডিয়া কোম্পানী। When was the Assam Tea Company established? Assam Tea Company কেতিয়া স্থাপন কৰা হৈছিল? শুদ্ধ উত্তৰটো হ'ব 1839। When was the first Assamese magazine অৰুণোদয় published? প্ৰথম অসমীয়া আলোচনী অৰুণোদয় কেতিয়া প্ৰকাশিত হৈছিল? শুদ্ধ উত্তৰটো হ'ব 1846। আৰু প্ৰথম এডিটৰ কোন আছিল বা সম্পাদক কোন আছিল? শুদ্ধ উত্তৰটো হ'ব নাথান ব্ৰাউন। What is the period from 1826 to 1858 known as in the context of British rule in Assam? So after signing the Endeavour Treaty from 1826 to 1858, this period is known as Company Raj. Option A. Who was the leader of 1857 revolt in Assam? 1857 সিপাহী বিদ্ৰোহত অসমত নেতৃত্ব কোনে দিছিলে? শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি মণিৰাম দেৱান। When was the freedom fighter মণিৰাম দেৱান hanged? স্বাধীনতা সংগ্ৰামী মণিৰাম দেৱানক কেতিয়া ফাঁচি দিয়া হৈছিল? শুদ্ধ উত্তৰটো হ'ব 1858। Why was he hanged? Because he was trying to bring Kandespeswar Singh to the throne. Which was the first pigeon uprising against the British rule in Assam? অসমত ব্ৰিটিছৰ বিৰুদ্ধে প্ৰথম কৃষক বিদ্ৰোহ কোনটো আছিল? শুদ্ধ উত্তৰটো হ'ব ফুলগুৰি। অপশ্যন বি ফুলগুৰি ধাবা। কেতিয়া অনুষ্ঠিত হৈছিল? শুদ্ধ উত্তৰটো হ'ব 17 September 1861 to protest against the increase in taxes. In which year did Fulagudi uprising took place? ফুলগুৰি বিদ্ৰোহ কেতিয়া সংঘটিত হৈছিল? শুদ্ধ উত্তৰটো হ'ব 1861। অপশ্যন বি। Who published the first dictionary in Assamese language? প্ৰথম অসমীয়া ভাষাৰ ডিকশ্যনাৰী কোনে প্ৰকাশ কৰিছিল? শুদ্ধ উত্তৰটো হ'ব ডক্টৰ মাইলছ ব্ৰনছন। অপশ্যন এ। When did Assamese become official language again? অসমীয়া ভাষা পুনৰ আনুষ্ঠানিক ভাষা কেতিয়াৰ পৰা হৈছিল? শুদ্ধ উত্তৰটো হ'ব 1873। আৰু 1836 পৰা 1873 লৈকে ডাৰ্ক এজ অফ আছাম বুলিও জনা হয়। When was the Assam separated from Bengal and became independent state? শুদ্ধ উত্তৰটো হ'ব 1874। When was oil discovered in ডিগবৈ? ডিগবৈত তেল কেতিয়া আৱিষ্কাৰ কৰা হৈছিল? শুদ্ধ উত্তৰটো হ'ব 1889। When was the first publication of Assamese magazine জোনাকী? অসমীয়া আলোচনী জোনাকীৰ প্ৰথম বাৰৰ বাবে কেতিয়া প্ৰকাশ হৈছিল? শুদ্ধ উত্তৰটো হ'ব 1889। And who was the editor? যদি সম্পাদক কোন বুলি আহে শুদ্ধ উত্তৰটো হ'ব চন্দ্ৰকুমাৰ আগৰৱালা। Who was the first editor of জোনাকী magazine? শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি চন্দ্ৰকুমাৰ আগৰৱালা। When did the পথাৰঘাট ৰাইজমেল took place? পথাৰঘাট ৰাইজমেল কেতিয়া হৈছিল? শুদ্ধ উত্তৰটো হ'ব 1894। কিয় হৈছিল? ডিউ টু ইনক্ৰিজ ইন টেক্সেছ, কৰ বৃদ্ধিৰ কাৰণে হৈছিল। And it is also known as Jallianwala Bagh massacre of Assam. কিয়? Why? Because almost 140 farmers lost their life. বা এই বিদ্ৰোহ কি বুলি জনা হয়? ইয়াক আমি জালিয়ানৱালা বাগ অফ আছাম বুলিও জনা হয়। কিয়নো অলমোষ্ট 140 farmer lost their lives. Which event is also known as Jallianwala Bagh massacre of Assam? শুদ্ধ উত্তৰটো হ'ব পথাৰঘাট ৰাইজমেল। অপশ্যন এ। In which year was the first railway line in Assam formed? অসমত প্ৰথম ৰেলপথ কোন বছৰত গঠন কৰা হৈছিল? শুদ্ধ উত্তৰটো হ'ব 1881। আৰু কোনটো দুটা চহৰৰ মাজত হৈছিল? শুদ্ধ উত্তৰটো হ'ব মাৰ্ঘেৰিটা এণ্ড ডিব্ৰুগড়। Under whose administration were the West Land Rule passed? শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি ফ্ৰেন্সিছ জেনকিন্স। Who was the first Assamese to join Indian National Congress during its second session held in 1886? শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি both B and C. তৰুণৰাম ফুকন and দেৱীচৰণ বৰুৱা, they both joined together. Who formed the যোৰহাট সাৰ্বজনিক সভা in 1884? যোৰহাট সাৰ্বজনিক সভা কোনে গঠন কৰিছিলে? শুদ্ধ উত্তৰটো হ'ব
অপশ্যন এ জগন্নাথ বৰুৱা। যোৰহাট বানানটো ভুল হৈ আছে, ক্ষমা কৰিব। এক্সামত কিন্তু বেছিভাগ আমি দেখা পাওঁ যে কেতিয়া বুলি আহে। চ' শুদ্ধ উত্তৰটো হ'ব 1884। ডেটটো মনত ৰাখিব। হু ৱাজ দ্য ফাৰ্ষ্ট আছামিজ টু জইন ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ? শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি, নবীন চন্দ্ৰ বৰদলৈ। ৱেন ৱাজ দ্য অসমীয়া ভাষা উন্নতি সাধিনী সভা ফৰ্মড? অসমীয়া ভাষা উন্নতি সাধিনী সভা কেতিয়া গঠন কৰা হৈছিল? শুদ্ধ উত্তৰটো হ'ব 1888। অপশ্যন ডি। হুইচ ব্ৰিটিছ অফিচাৰ ৱাজ কিল্ড ডিউৰিং ফুলাগুৰি আপৰাইজিং? ফুলাগুৰি বিদ্ৰোহৰ সময়ত কোনজন ব্ৰিটিছ বিষয়া নিহত হৈছিল? শুদ্ধ উত্তৰটো হ'ব লিউটেনেণ্ট সিংগাৰ। অপশ্যন এ। ইন হুইচ ইয়াৰ ডিড ৰঙিয়া ৰিভল্ট টুক প্লেচ? ৰঙিয়া বিদ্ৰোহ কেতিয়া হৈছিল? শুদ্ধ উত্তৰটো হ'ব 1893। এই বিদ্ৰোহ কৰ বৃদ্ধিৰ কাৰণে হৈছিল। ইন হুইচ ইয়াৰ ডিড লাচিমা ৰিভল্ট টুক প্লেচ? লাচিমা বিদ্ৰোহ কেতিয়া হৈছিল? শুদ্ধ উত্তৰটো হ'ব 1894। আৰু এই বিদ্ৰোহ কৰ বৃদ্ধিৰ কাৰণে হৈছিল। ৱেন ৱাজ দ্য কটন কলেজ ইষ্টাব্লিছড এট গুৱাহাটী? গুৱাহাটী কটন কলেজ কেতিয়া স্থাপন কৰা হৈছিল? শুদ্ধ উত্তৰটো হ'ব 1901। অপশ্যন বি। ইন হুইচ ইয়াৰ ৱাজ আছাম এছ'চিয়েশ্যন ফৰ্মড? আছাম এছ'চিয়েশ্যন কেতিয়া গঠন কৰা হৈছিল? শুদ্ধ উত্তৰটো হ'ব 1903। অপশ্যন বি। এণ্ড লেটাৰ অন আছাম এছ'চিয়েশ্যন মাৰ্চড উইথ ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ। হু ফৰ্ম দ্য আছাম এছ'চিয়েশ্যন ইন 1903? আছাম এছ'চিয়েশ্যন কাৰ দ্বাৰা গঠন কৰা হৈছিল? শুদ্ধ উত্তৰটো হ'ব মানিক চন্দ্ৰ বৰা। অপশ্যন এ। হু লেড দ্য স্বদেশী মুভমেণ্ট অফ 1905 ইন আছাম? 1905 স্বদেশী আন্দোলনত অসমত কোনে নেতৃত্ব দিছিল? দেয়াৰ ৱেৰ মেনি প্ৰমিনেণ্ট লিডাৰ বাট ওৱান অফ দেম ৱাজ অম্বিকাগিৰি ৰয় চৌধুৰী। চ' অপশ্যন বি, অম্বিকাগিৰি ৰয় চৌধুৰী ইজ দ্য কাৰেক্ট এনচাৰ। ৱেন ৱাজ দ্য আছামিজ মেগাজিন বাঁহী ফাৰ্ষ্ট পাব্লিছড? বাঁহী আলোচনী কেতিয়া প্ৰকাশ হৈছিল? শুদ্ধ উত্তৰটো হ'ব 1909। ৱাই ইট ইজ ইম্পৰ্টেণ্ট? কিয়নো বাঁহী মেগাজিনত অসমৰ জাতীয় সংগীত অ মোৰ আপোনাৰ দেশ প্ৰথমবাৰৰ বাবে প্ৰকাশিত হৈছিল। এণ্ড হু ৱাজ দ্য এডিটৰ? শুদ্ধ উত্তৰটো হ'ব লক্ষ্মীনাথ বেজবৰুৱা। ৱেন ৱাজ দ্য টোকলাই টি ৰিচাৰ্চ চেণ্টাৰ এষ্টাব্লিছড? টোকলাই চাহ গৱেষণা কেন্দ্ৰ কেতিয়া স্থাপন কৰা হৈছিল? শুদ্ধ উত্তৰটো হ'ব 1911। অপশ্যন ডি। ৱেন ডিড দেৱেন্দ্ৰনাথ বেজবৰুৱা ৰিটাৰ্ণ দ্য বুক অসমীয়া সাহিত্যৰ বুৰঞ্জী? শুদ্ধ উত্তৰটো হ'ব 1912। অপশ্যন চি। ৱেন ৱাজ দ্য আছাম ছাত্ৰ সন্মিলন ফৰ্মড? অসম ছাত্ৰ সন্মিলন কেতিয়া গঠন কৰা হৈছিল? শুদ্ধ উত্তৰটো হ'ব 1916। অপশ্যন বি। হু ৱাজ দ্য প্ৰেচিডেণ্ট অফ ফাৰ্ষ্ট ছেশ্যন অফ আছাম ছাত্ৰ সন্মিলন হেল্ড ইন গুৱাহাটী? অসম ছাত্ৰ সন্মিলনৰ প্ৰথম অধিৱেশনৰ অধ্যক্ষ কোন আছিল? শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি, লক্ষ্মীনাথ বেজবৰুৱা। ৱেন ৱাজ দ্য ফাৰ্ষ্ট কনভেনশ্যন অফ আছাম সাহিত্য সভা হেল্ড? অসম সাহিত্য সভাৰ প্ৰথম সন্মিলন কেতিয়া অনুষ্ঠিত হৈছিল? শুদ্ধ উত্তৰটো হ'ব 1917। এণ্ড হু ৱাজ দ্য ফাৰ্ষ্ট প্ৰেচিডেণ্ট? পদ্মনাথ গোহাঁই বৰুৱা। হু বিকেম দ্য ফাৰ্ষ্ট প্ৰেচিডেণ্ট অফ আছাম সাহিত্য সভা? শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি, পদ্মনাথ গোহাঁই বৰুৱা। ইন হুইচ ইয়াৰ ৱাজ দ্য ডায়েৰেক্ট ছিষ্টেম ইণ্ট্ৰডিউচড ইন আছাম প্ৰভিন্স? কোন বছৰত অসম প্ৰদেশত দ্বৈত শাসন প্ৰণালী প্ৰৱৰ্তন কৰা হৈছিল? শুদ্ধ উত্তৰটো হ'ব 1919। অপশ্যন বি। ইন হুইচ ইয়াৰ ৱাজ দ্য আছাম প্ৰভিন্সিয়েল কংগ্ৰেছ কমিটি ফৰ্মড? আছাম প্ৰভিন্সিয়েল কংগ্ৰেছ কমিটি কেতিয়া গঠন কৰা হৈছিল? শুদ্ধ উত্তৰটো হ'ব 1921। ৱেন ডিড আছাম এছ'চিয়েশ্যন মাৰ্জ উইথ আছাম প্ৰদেশ কংগ্ৰেছ কমিটি? আছাম এছ'চিয়েশ্যন কেতিয়া আছাম প্ৰদেশ কংগ্ৰেছ কমিটিৰ সৈতে একত্ৰিত হৈছিল? শুদ্ধ উত্তৰটো হ'ব 1921। ৱেন ডিড মহাত্মা গান্ধী ফাৰ্ষ্ট ভিজিটেড আছাম? মহাত্মা গান্ধী প্ৰথমবাৰৰ বাবে অসম ভ্ৰমণ কেতিয়া কৰিছিল? শুদ্ধ উত্তৰটো হ'ব 1921। অপশ্যন চি। গান্ধীজী ভিজিটেড আছাম টোটেল 4 টাইমছ। প্ৰথমবাৰৰ বাবে কেতিয়া আহিছিল? 1921। হু প্লেড এ মেজৰ ৰোল ইন ফৰ্মিং আছাম ব্ৰাঞ্চ অফ ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ? শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি, তৰুণৰাম ফুকন। তৰুণৰাম ফুকন প্লেড এ মেজৰ ৰোল। হু ৱাজ দ্য ফাৰ্ষ্ট প্ৰেচিডেণ্ট অফ আছাম প্ৰভিন্সিয়েল কংগ্ৰেছ কমিটি? আছাম প্ৰভিন্সিয়েল কংগ্ৰেছ কমিটিৰ প্ৰথম সভাপতি কোন আছিল? শুদ্ধ উত্তৰটো হ'ব কুলাধৰ চালিহা। যদি প্ৰশ্নত হু ৱাজ দ্য ছিলেক্টেড প্ৰেচিডেণ্ট বুলি আহিব তেতিয়া এনচাৰটো বেলেগ হ'ব। যদি হু ৱাজ দ্য ছিলেক্টেড প্ৰেচিডেণ্ট অফ আছাম প্ৰভিন্সিয়েল কংগ্ৰেছ কমিটি বুলি আহিব তেতিয়া শুদ্ধ উত্তৰটো হ'ব ছবিলাল উপাধ্যায়। আৰু যদি ইলেক্টেড আহিব তেতিয়া হ'ব কুলাধৰ চালিহা।
হু ৱাজ এপইণ্টেড এজ দ্য ফাৰ্ষ্ট গভৰ্ণৰ অফ আছাম? অসমৰ প্ৰথম ৰাজ্যপাল হিচাপে কাক নিযুক্তি দিয়া হৈছিল? চ' ইন 1921 আছাম বিকেম গভৰ্ণৰ্ছ প্ৰভিন্স। চ' শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি নিকোলাছ বেটছন বেল। ইন হুইচ ইয়াৰ ৱাজ নিকোলাছ বেটছন বেল এপইণ্টেড এজ দ্য ফাৰ্ষ্ট গভৰ্ণৰ জেনেৰেল অফ আছাম? শুদ্ধ উত্তৰটো হ'ব 1921। হু ৱাজ দ্য ফাৰ্ষ্ট ওমেন টু বি মাৰ্টিয়াৰ্ড ইন নন কোঅপাৰেশ্যন মুভমেণ্ট ইন আছাম? অসমত অসহযোগ আন্দোলনত প্ৰথম মহিলা শ্বহীদ কোন আছিল? শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ মালতী মেম। ইন হুইচ ইয়াৰ ৱাজ গোপীনাথ বৰদলৈ এৰেষ্টেড ফৰ দ্য ফাৰ্ষ্ট টাইম? ইন হুইচ ইয়াৰ ৱাজ গোপীনাথ বৰদলৈ এৰেষ্টেড ফৰ টেকিং পাৰ্ট ইন ফ্ৰীডম মুভমেণ্ট? গোপীনাথ বৰদলৈ কেতিয়া স্বাধীনতা আন্দোলনত অংশগ্ৰহণ কৰাৰ বাবে গ্ৰেপ্তাৰ কৰা হৈছিল? শুদ্ধ উত্তৰটো হ'ব বি 1922। অপশ্যন বি ইজ দ্য কাৰেক্ট এনচাৰ। হু ৱাজ দ্য প্ৰেচিডেণ্ট অফ স্বৰাজ পাৰ্টি ইন আছাম ডিউৰিং ফ্ৰীডম মুভমেণ্ট? স্বাধীনতা আন্দোলনৰ সময়ত অসম স্বৰাজ দলৰ সভাপতি কোন আছিল? শুদ্ধ উত্তৰটো হ'ব তৰুণৰাম ফুকন। হু কনফাৰ্ড দ্য টাইটেল লোকপ্ৰিয় টু গোপীনাথ বৰদলৈ? গোপীনাথ বৰদলৈক লোকপ্ৰিয় উপাধি কোনে প্ৰদান কৰিছিলে? অপশ্যন এ জয়ৰাম দাস দৌলতৰাম। ৱেৰ ৱাজ দ্য 41st ছেছন অফ ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ হেল্ড? ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছৰ 41st অধিৱেশন ক'ত অনুষ্ঠিত হৈছিল? শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি পাণ্ডু গুৱাহাটী, বা কেতিয়াবা পাণ্ডৱ নগৰ বুলি আহিব পাৰিব, এইটোও শুদ্ধ হ'ব। কেতিয়া অনুষ্ঠিত হৈছিল? 1926। হু ৱাজ দ্য প্ৰেচিডেণ্ট? ইট উইল বি এছ শ্ৰীনিবাস আয়েংগাৰ। ইন হুইচ ইয়াৰ ৱাজ দ্য 41st ছেছন অফ ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ হেল্ড ইন গুৱাহাটী? শুদ্ধ উত্তৰটো হ'ব 1926। ইন হুইচ ইয়াৰ ৱাজ দ্য আছাম মহিলা সমিতি ফৰ্মড? আছাম মহিলা সমিতি কোন বছৰত গঠন কৰা হৈছিল? শুদ্ধ উত্তৰটো হ'ব 1926। দিছ কুৱেশ্যন ৱাজ ভেৰি আনএক্সপেক্টেড ইন প্ৰিভিয়াছ এডিআৰই এক্সাম। ডেটটো মনত ৰাখিব 1926। হু ইজ ন'ন এজ সৰোজিনী অফ আছাম? সৰোজিনী অফ আছাম বুলি কাক জনা হয়? শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ ভানুমতী তালুকদাৰ। হুৱেন ৱাজ অ' মোৰ আপোনাৰ দেশ অফিচিয়েলি এডভাৰটাইজ এজ ষ্টেট ছং অফ আছাম? অ' মোৰ আপোনাৰ দেশ কেতিয়া অসমৰ ৰাজ্যিক সংগীত হিচাপে স্বীকৃতি দিয়া হৈছিল? শুদ্ধ উত্তৰটো হ'ব 1927। এণ্ড ইট ৱাজ পাব্লিছড ইন বাহি মেগাজিন ফৰ দ্য ফাৰ্ষ্ট টাইম। হু ৰট অ' মোৰ আপোনাৰ দেশ? শুদ্ধ উত্তৰটো হ'ব লক্ষ্মীনাথ বেজবৰুৱা। হু ইজ দ্য অনলি আছামিজ হু ৰিপ্ৰেজেণ্টেড ইণ্ডিয়া ইন দ্য ফাৰ্ষ্ট ৰাউণ্ড টেবল কনফাৰেন্স হেল্ড ইন লণ্ডন ইন 1930? 1930ত লণ্ডনত অনুষ্ঠিত হোৱা ৰাউণ্ড টেবল কনফাৰেন্সত ভাৰতক প্ৰতিনিধিত্ব কৰা একমাত্ৰ অসমীয়া কোন আছিল? শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি চন্দ্ৰ বৰুৱা। ভেৰি কমন কুৱেশ্যন। হু ৱাজ দ্য অনলি আছামিজ টু জইন মহাত্মা গান্ধীজ দাণ্ডি মাৰ্চ? 1930ত মহাত্মা গান্ধীৰ দাণ্ডি অভিযানত যোগদান কৰা একমাত্ৰ অসমীয়া কোন আছিল? শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি লীলাধৰ বৰুৱা। ৱেন ৱাজ লক্ষ্মীনাথ বেজবৰুৱা অনাৰ্ড উইথ টাইটেল ৰসৰাজ? লক্ষ্মীনাথ বেজবৰুৱাক ৰসৰাজ টাইটেল বা উপাধি কেতিয়া দিয়া হৈছিল? শুদ্ধ উত্তৰটো হ'ব 1931 এণ্ড ইট ৱাজ গিভেন বাই দ্বাৰা প্ৰদান কৰা হৈছিল। শুদ্ধ উত্তৰটো হ'ব আসাম সাহিত্য সভা। ৱেন ৱাজ দ্য অল আসাম ৰাইট সভা ফৰ্মড? সদৌ অসম ৰায়ত সভা কেতিয়া গঠন হৈছিল? শুদ্ধ উত্তৰটো হ'ব 1933 অপশ্যন বি এণ্ড ইট ৱাজ ফৰ্মড আণ্ডাৰ দ্য লিডাৰশ্বিপ অফ নবীন চন্দ্ৰ বৰদলৈ। ইন হুইচ ইয়াৰ প্ৰভিন্সিয়েল ছেল্ফ অট'নমি ইণ্ট্ৰডিউচ টু আছাম? শুদ্ধ উত্তৰটো হ'ব 1935। 1935ত অসমত স্বায়ত্ত শাসন প্ৰতিষ্ঠিত হৈছিল। এণ্ড ইন 1937 মহম্মদ চদুল্লা ফৰ্ম দ্য গভৰ্ণমেণ্ট। ৱেন ৱাজ দ্য ফাৰ্ষ্ট আছামিজ মুভি জয়মতী ৰিলিজড? প্ৰথম অসমীয়া চলচ্চিত্ৰ জয়মতী কেতিয়া মুক্তি লাভ কৰিছিল? শুদ্ধ উত্তৰটো হ'ব 1935 অপশ্যন চি। এণ্ড হু ৱাজ দ্য ডাইৰেক্টৰ? ইট ৱাজ ডাইৰেক্টেড বাই জ্যোতিপ্ৰসাদ আগৰৱালা। ৱেন ৱাজ দ্য ফাৰ্ষ্ট আছামিজ ডেইলি নিউজ পেপাৰ বাতৰি পাব্লিছড? শুদ্ধ উত্তৰটো হ'ব 1935 অপশ্যন বি। ৱেন ৱাজ দ্য ছেকেণ্ড আছামিজ মুভি ইন্দিৰা মালতী ৰিলিজড? দ্বিতীয় অসমীয়া চলচ্চিত্ৰ ইন্দিৰা মালতী কেতিয়া মুক্তি লাভ কৰিছিল? শুদ্ধ উত্তৰটো হ'ব 1939 এণ্ড ইট ৱাজ দ্য ছেকেণ্ড ফিল্ম অফ জ্যোতিপ্ৰসাদ আগৰৱালা। এণ্ড ডক্টৰ ভূপেন হাজৰিকা এক্টেড ইন দিছ ফিল্ম। হি ৱাজ এট দ্য টাইম 11 years old. ৱেন ৱাজ দ্য শান্তি সেনা ফ'ৰ্চ ফাউণ্ড ইন আছাম? অসম শান্তি সেনা বাহিনী কেতিয়া গঠন কৰা হৈছিল? শুদ্ধ উত্তৰটো হ'ব বিফৰ কুইট ইণ্ডিয়া মুভমেণ্ট অপশ্যন বি। ৱেন ডিড দ্য কুইট ইণ্ডিয়া মুভমেণ্ট ষ্টাৰ্টেড? কুইট ইণ্ডিয়া মুভমেণ্ট কেতিয়া ষ্টাৰ্ট হৈছিল? শুদ্ধ উত্তৰটো হ'ব 1942 অপশ্যন ডি।
হু ফাউণ্ডেড দ্য মৃত্যু বাহিনী ইন 1942? মৃত্যু বাহিনী কাৰ দ্বাৰা গঠন কৰা হৈছিল? শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি পুষ্পলতা দাস। যদি এক্সামত কেতিয়া বুলি আহে শুদ্ধ উত্তৰটো হ'ব 1942। ডেটটো মনত ৰাখিব। হু এটেণ্ড মাৰ্টিয়াৰডম ডিউৰিং কুইটিনিয়া মুভমেণ্ট? শুদ্ধ উত্তৰটো হ'ব বোথ বি এণ্ড চি, পুষ্পলতা দাস এণ্ড কনকলতা বৰুৱা। They both attend martyrdom during Quittina movement. During Quittina movement of 1942, who were shot and attend martyrdom at Gohapur? So, শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ কনকলতা বৰুৱা এণ্ড মুকুন্দ কাকতি। অপশ্যন এ। Who was hanged in 1943 for conspiracy and train derailment near Sarupathaর গোলাঘাট? গোলাঘাটৰ খাৰপথাৰত ষড়যন্ত্ৰ আৰু ৰেলগাড়ী বাগৰুৱা অভিযোগত কাক ফাঁচি দিয়া হৈছিল? শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি কুশল কোঁৱৰ। ৰাণী গাইদিনলিউ, a famous character of Indian movement, belong to which tribe? ৰাণী গাইদিনলিউ কোন জনগোষ্ঠীৰ আছিল? শুদ্ধ উত্তৰটো হ'ব নাগা ট্ৰাইব। অপশ্যন চি। হু ইজ দ্য ফাৰ্ষ্ট চিফ মিনিষ্টাৰ অফ আছাম? অসমৰ প্ৰথম মুখ্যমন্ত্ৰী কোন আছিল? শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ লোকপ্ৰিয় গোপীনাথ বৰদলৈ। চ' আফটাৰ ইণ্ডিপেণ্ডেন্স লোকপ্ৰিয় গোপীনাথ বৰদলৈ বিকেম দ্য ফাৰ্ষ্ট চিফ মিনিষ্টাৰ অফ আছাম। হু ৱাজ দ্য ছেকেণ্ড চিফ মিনিষ্টাৰ অফ আছাম? অসমৰ দ্বিতীয় মুখ্যমন্ত্ৰী কোন আছিল? শুদ্ধ উত্তৰটো হ'ব বিষ্ণুৰাম মেধি। অপশ্যন এ। And in his tenure, first 5-year plan was restarted. When was Sylhet district transferred to East Pakistan? Sylhet জিলাখন কেতিয়া পূব পাকিস্তানলৈ হস্তান্তৰ কৰা হৈছিল? শুদ্ধ উত্তৰটো হ'ব 1947। অপশ্যন বি। Currently in Bangladesh. Who became the governor of Assam in 1947? 1947ত অসমৰ ৰাজ্যপাল হিচাপে কাক নিযুক্তি দিয়া হৈছিল? শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ ছাৰ আকবৰ হায়দৰী। When was the Guwahati High Court established? গুৱাহাটী উচ্চ ন্যায়ালয় কেতিয়া স্থাপন কৰা হৈছিল? শুদ্ধ উত্তৰটো হ'ব 1948। অপশ্যন বি। When was Guwahati University established? গুৱাহাটী বিশ্ববিদ্যালয় কেতিয়া স্থাপন কৰা হৈছিল? শুদ্ধ উত্তৰটো হ'ব 1948। অপশ্যন বি। When was the first general election held in Assam? অসমত প্ৰথম নিৰ্বাচন কেতিয়া অনুষ্ঠিত হৈছিল? শুদ্ধ উত্তৰটো হ'ব 1951 to 1952। যদি অপশ্যনত 1952 থাকে এইটো শুদ্ধ হ'ব। When was the বড়ো সাহিত্য সভা formed? বড়ো সাহিত্য সভা কেতিয়া গঠন কৰা হৈছিল? শুদ্ধ উত্তৰটো হ'ব 1952। অপশ্যন চি। When is the বৰদলৈ ট্ৰফি টুৰ্ণামেণ্ট started? বৰদলৈ ট্ৰফি টুৰ্ণামেণ্ট কেতিয়া আৰম্ভ হৈছিল? শুদ্ধ উত্তৰটো হ'ব 1952। অপশ্যন চি। Who was the first Assamese to be honored with the Sahitya Academy Award in 1955? সাহিত্য একাডেমী এৱাৰ্ডেৰে সন্মানিত হোৱা প্ৰথম অসমীয়া কোন আছিল? শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি যতীন্দ্ৰনাথ দুৱাৰা। আৰু তেওঁ বনফুল নামৰ লেখৰ বাবে সাহিত্য একাডেমী বঁটা লাভ কৰিছিল। When was the North Eastern Railway Frontier set up? শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি 1958। When was the Assam Language Bill passed? আসাম লেংগুৱেজ বিল কেতিয়া গৃহীত হৈছিল? শুদ্ধ উত্তৰটো হ'ব 1960। ভেৰি ইম্পৰ্টেণ্ট কুৱেশ্যন। And it was implemented in 1962. In which year was Panchayati Raj formally introduced in Assam? কোন বছৰত অসমত আনুষ্ঠানিকভাৱে পঞ্চায়তী ৰাজৰ প্ৰচলন হয়? শুদ্ধ উত্তৰটো হ'ব 1969। অপশ্যন বি। When was the নুনমাটি ৰিফাইনেৰী established at গুৱাহাটী? নুনমাটি ৰিফাইনেৰী কেতিয়া স্থাপন কৰা হৈছিল? শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি 1963। Who produced the first mobile theatre of Assam? নটৰাজ থিয়েটাৰ। শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি অচ্যুত লহকৰ। যদি কেতিয়া বুলি আহে শুদ্ধ উত্তৰটো হ'ব 1963 and started from পাঠশালা। When was Nagaland separated from Assam? নাগালেণ্ড অসমৰ পৰা কেতিয়া পৃথক হৈছিল? শুদ্ধ উত্তৰটো হ'ব 1963। অপশ্যন চি। When was মিজোৰাম separated from Assam? মিজোৰাম অসমৰ পৰা কেতিয়া পৃথক হৈছিল? শুদ্ধ উত্তৰটো হ'ব 1972। So along with Mizoram, 2 more states were separated. মেঘালয় এণ্ড অৰুণাচল প্ৰদেশ দুয়োটাই 1972 চনত অসমৰ পৰা পৃথক হৈছিল। যদি প্ৰশ্ন আহে মেঘালয় অৰুণাচল বা মিজোৰাম উত্তৰটো একেই হ'ব 1972। Who was the chief minister of Assam in 1972? এই প্ৰশ্নটো অলপ বেলেগকৈ আহিব পাৰিব যে অসমৰ যেতিয়া বিভাজন হৈ আছিলে তেতিয়া চিফ মিনিষ্টাৰ কোন আছিল অসমৰ? শুদ্ধ উত্তৰটো হ'ব শৰৎ চন্দ্ৰ সিনহা। অপশ্যন চি। When was the capital of Assam shifted from Shillong to Guwahati? শুদ্ধ উত্তৰটো হ'ব 1973। 1973 চনত অসমৰ ৰাজধানী শ্বিলঙৰ পৰা গুৱাহাটীলৈ হস্তান্তৰ কৰা হৈছিল।
Who was the first Assamese player to win gold medal in Asian Games? এছিয়ান গেমত সোণৰ পদক জয় কৰা প্ৰথম অসমীয়া খেলুৱৈ কোন আছিল? শুদ্ধ উত্তৰটো হ'ব বগেশ্বৰ বৰুৱা, অপশ্যন এ। And he won gold in running athletics. When was the Guwahati Tea Auction Center established? Guwahati Tea Auction কেন্দ্ৰ কেতিয়া স্থাপন কৰা হৈছিল? শুদ্ধ উত্তৰটো হ'ব 1970, অপশ্যন চি। Who was the first Assamese selected as 5th President of India? প্ৰথম অসমীয়া ৰাষ্ট্ৰপতি হিচাপে কাক নিৰ্বাচন কৰা হৈছিল? শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি, ফখৰুদ্দিন আলী আহমেদ। When was the Kaziranga National Park declared a World Heritage Site by UNESCO? কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানক ইউনেস্কোই কেতিয়া ৱৰ্ল্ড হেৰিটেজ ছাইট হিচাপে ঘোষণা কৰিছিল? শুদ্ধ উত্তৰটো হ'ব 1985, অপশ্যন এ। আৰু যদি কাজিৰঙা কেতিয়া ৰাষ্ট্ৰীয় উদ্যান হিচাপে ঘোষণা হৈছিল? শুদ্ধ উত্তৰটো হ'ব 1974. In 1974, it was declared as National Park. Who received the Best Music Director Award for the film Chameli Mem Saab? Chameli Mem Saab চলচ্চিত্ৰৰ বাবে শ্ৰেষ্ঠ সংগীত পৰিচালকৰ বঁটা কোনে লাভ কৰিছিল? শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ, ভূপেন হাজৰিকা। Who first introduced the Kohinoor Theatre? Kohinoor Theatre কাৰ দ্বাৰা আৰম্ভ কৰা হৈছিল? শুদ্ধ উত্তৰটো হ'ব ৰতন লহকৰ এণ্ড কৃষ্ণ ৰয়। যদি অপশ্যনত এজনৰ নাম থাকে, শুদ্ধ উত্তৰটো ৰতন লহকৰে হ'ব। When did Assam agitation begin? অসম আন্দোলন কেতিয়া আৰম্ভ হৈছিল? শুদ্ধ উত্তৰটো হ'ব 1979 and ended in 1985 after signing the Assam Accord. When was the president rule imposed in Assam for the first time? অসমত প্ৰথমবাৰৰ বাবে ৰাষ্ট্ৰপতি শাসন কেতিয়া জাপি দিয়া হৈছিল? শুদ্ধ উত্তৰটো হ'ব 1979. When did Assam movement started and ended? অসম আন্দোলন কেতিয়া আৰম্ভ আৰু শেষ হৈছিল? শুদ্ধ উত্তৰটো হ'ব 1979 to 1985. When was Assam Accord signed? Assam Accord was signed in 1985. অসম চুক্তি 1985ত স্বাক্ষৰিত হৈছিল। Which cultural institution was born as a result of Assam Accord? অসম চুক্তিৰ ফলস্বৰূপ তলত উল্লেখিত কোনটো সাংস্কৃতিক অনুষ্ঠানৰ জন্ম হৈছিল বা স্থাপন হৈছিল? শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি, শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰ। Which refinery was established due to Assam Accord? অসম চুক্তিৰ ফলস্বৰূপে কোনখন তেল ৰিফাইনেৰী স্থাপন কৰা হৈছিল? শুদ্ধ উত্তৰটো নুমলীগড় ৰিফাইনেৰী, অপশ্যন বি। Who was the Prime Minister of India during Assam Accord? অসম চুক্তিৰ সময়ত ভাৰতৰ প্ৰধানমন্ত্ৰী কোন আছিল? শুদ্ধ উত্তৰটো হ'ব ৰাজীৱ গান্ধী, অপশ্যন বি। Who was the first lady chief minister of Assam? অসমৰ প্ৰথম মহিলা মুখ্যমন্ত্ৰী কোন আছিল? শুদ্ধ উত্তৰটো হ'ব আনোৱাৰা তাইমুৰ, অপশ্যন এ। Who became the first Assamese to be awarded দাদা চাহেব ফাল্কে এৱাৰ্ড? দাদা চাহেব ফাল্কে বঁটা লাভ কৰা প্ৰথম অসমীয়া কোন আছিল? শুদ্ধ উত্তৰটো হ'ব ডক্টৰ ভূপেন হাজৰিকা। যদি কেতিয়া বুলি আহে, শুদ্ধ উত্তৰটো হ'ব 1992. স্বাধীনতা লোকপ্ৰিয় গোপীনাথ বৰদলৈ এৱাৰ্ডেড দ্য ভাৰত ৰত্ন? লোকপ্ৰিয় গোপীনাথ বৰদলৈক ভাৰত ৰত্ন বঁটা কেতিয়া প্ৰদান কৰা হৈছিল? শুদ্ধ উত্তৰটো হ'ব 1999. When was ওৰাং চেঞ্চুৰী ডিক্লেয়াৰ্ড এ নেশ্যনেল পাৰ্ক? ওৰাং অভয়াৰণ্য কেতিয়া ৰাষ্ট্ৰীয় উদ্যান হিচাপে ঘোষণা কৰা হৈছিল? অভয়াৰণ্য বানানটো ভুল আছে, ক্ষমা কৰিব। শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি, 1999. When did সত্ৰীয়া ডান্স গট নেশ্যনেল ৰিকগনিশ্যন? সত্ৰীয়া নৃত্য কেতিয়া ৰাষ্ট্ৰীয় স্বীকৃতি লাভ কৰিছিল? শুদ্ধ উত্তৰটো হ'ব 2000. দ্য সংগীত নাটক একাডেমী ৰিকগনাইজ সত্ৰীয়া নৃত্য এজ অফিচিয়েল ক্লাছিকেল ডান্স অফ ইণ্ডিয়া ইন 2000. Thank you for watching our video, and we have covered all the possible questions from 1826 to 2000, and hope it will help in your upcoming exams. Thank you, and don't forget to subscribe. Thank you.